Hello guys, মই আজি আপোনালোকক এই ভিডিঅ'ত দেখাম যে আপোনালোকে কেনেদৰে যোনটো নিযুত মইনা আঁচনিৰ ফৰ্মখন আছে সেই ফৰ্মখন আপোনালোকে কেনেদৰে ফিল আপ কৰিব আৰু কি ডকুমেণ্টছ আপোনালোকে কলেজত বা ইউনিভাৰ্চিটিত সাবমিট কৰিব লাগিব এই বিষয়ে আজি মই এই ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদিহে আপোনালোকে এনে ধৰণৰ ইনষ্ট্ৰাকশ্যন ফ'ল' নকৰে তেনেহ'লে আপোনালোকৰ যোনখন ফৰ্ম আছে ৰিজেক্ট হ'ব পাৰে। গতিকে ভালদৰে চাই ল'ব আৰু ধুনীয়াকৈ ফিল আপ কৰি আপোনালোকে এই কলেজত আপোনালোকৰ যোনখন কলেজ আছে তাত আপোনালোকে সাবমিট কৰিব লাগিব। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হৈছে আপোনালোকৰ যোনটো আণ্ডাৰ গ্ৰেজুৱেট ফাৰ্ষ্ট ইয়েৰ BA BSc BCom সেই সকলোৰ কাৰণে ফৰ্ম বেলেগ বেলেগ হয়। আপোনালোকৰ যদি হয় HS ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰত হয় তেন্তে সেইখন ফৰ্ম বেলেগ হ'ব। আপোনালোকে যদি BEd কৰি আছে তেনেহ'লে সেইখন ফৰ্ম বেলেগ হ'ব। এইখন হ'ল আপোনালোকৰ আণ্ডাৰ গ্ৰেজুৱেট ফাৰ্ষ্ট ইয়েৰৰ ফৰ্ম। গতিকে চাওঁ আহক কেনে। প্ৰথমতে আহি গ'ল আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন। ইয়াত থাকিব আপোনালোকৰ নেম অফ দ্য ষ্টুডেণ্ট। আপোনালোকে ব্লক লেটাৰত লিখিবলৈ চেষ্টা কৰিব। ইয়াত ধুনীয়াকৈ আপোনালোকৰ নামটো দিব ব্লক লেটাৰত। তাৰপিছত মেৰিটেল ষ্টেটাছত আপোনালোকে দিব ছিংগল নে মেৰিড, তাত টিক মাৰিব। যদিহে আপোনালোকে বিয়া হোৱা নাই বা বিয়া কৰোৱা নাই তেনেহ'লে আপোনালোকে চিলেক্ট কৰিব আৰু যদিহে মেৰিড হয় তেন্তে মেৰিডটোত টিক মাৰিব। ডেট অফ বাৰ্থ প্ৰথমতে আপোনালোকে ডেট ৱাইজ দিব। যদি আপোনালোকৰ 2 তাৰিখ হয় 02 দিব, যদি ফেব্ৰুৱাৰী মাহ হয় 02 দিব, যদিহে আপোনালোকৰ 2005 হয় 2005 এনেকৈ দিব। তাৰপিছত নেম অফ দ্য ফাদাৰ অৰ মাদাৰ অৰ গাৰ্জেন, যদি আপোনাৰ গাৰ্জেন কোন হয়, যদি মা হয় মাৰ নাম দিব, যদি দেউতা হয় দেউতা দিব, যদি অন্য কোনোবা হয় তেন্তে তেওঁৰ নামটো ব্লক লেটাৰত লিখি দিব। ৰিলিজন কি হয় ধুনীয়াকৈ লিখি দিব। আপোনালোক হিন্দু হয় নে মুছলিম হয় ধুনীয়াকৈ ব্লক লেটাৰত লিখিব। মোবাইল নাম্বাৰটো দিব, আপোনালোকৰ যোনটো পেৰেণ্টছৰ যোনটো মোবাইল নাম্বাৰ বা নিজৰ যোনটো ফোন নাম্বাৰ সেইটো ধুনীয়াকৈ ফিল আপ কৰিব, ভুল নকৰিব এইটো ক্ষেত্ৰত। এড্ৰেছটো দিব ভিল আৰু টাউন অৰ চিটি, যোনখন আপোনালোকৰ গাঁও হয় বা টাউন হয় ধুনীয়াকৈ ব্লক লেটাৰত দিব। পিন নাম্বাৰটো দিব। ব্লক অৰ মিউনিচিপালিটি অৰ টাউন কমিটি, আপোনালোকৰ যদি কোনো ব্লক পৰে আপোনালোকৰ গাঁৱৰ আণ্ডাৰত বা আপোনালোকৰ চহৰৰ আণ্ডাৰত মিউনিচিপালিটি যি পৰে সেইটোৰ নাম ধুনীয়াকৈ ব্লক লেটাৰত দিব। আপোনালোকৰ পুলিচ ষ্টেচন কি হয় সেইটো লিখিব, ডিষ্ট্ৰিক্ট দিব, চব ব্লক লেটাৰত লিখিলে ভাল হয়। আধাৰ নম্বৰ লাগিব, আধাৰ নম্বৰ ইফ এভেইলেবল, যদি আপোনালোকৰ আধাৰ আছে তেনেহ'লে আধাৰ নম্বৰটো দিব। আৰু নেম অফ LAC, আপোনালোকৰ কোনখন LAC হয় সেইটো দিব লাগিব ধুনীয়াকৈ, ভুল নকৰিব এইটো ক্ষেত্ৰত। এডুকেশ্যন ডিটেইলছত আপোনালোকে নেম অফ দ্য ইনষ্টিটিউট ফ্ৰম হুইচ পাছড, অ'কে, আপোনালোকে যোনখন কলেজ বা ইনষ্টিটিউটৰ পৰা পাছ হৈ এই আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামটোত এডমিশ্যন লৈছে, অৰ্থাৎ আপোনালোকে লাষ্ট যোনখনত পঢ়িছিলে সেইখনৰ নামটো দিব লাগিব। লাষ্ট এক্সামিনেশ্যন আপোনালোকে কি পাছ হৈছিলে, HS পাছ হ'ব, আপোনালোকে HS পাছ লিখিব লাগিব। কোনটো ইয়েৰত পাছ হৈছিলে, যদি 2025 হয় 2025 দিব। তাত ৰোল নম্বৰ কিমান আছিলে, ৰোল আৰু নম্বৰ এক্সট্ৰাকৈ থাকে। প্ৰথমতে ৰোল লিখি পেলাই ৰোলটো দিব, তাৰপিছত নং লিখি পেলাই নংটো দিব। তাৰপিছত নেম অফ দ্য ইনষ্টিটিউট কাৰেণ্টলি এনৰ'ল্ড ইন, অ'কে, আপোনালোকে যোনখন কলেজত এতিয়া এডমিশ্যন লৈছে বা যোনখন কলেজৰ পৰা এইটো ফৰ্মটো কালেক্ট কৰিছে সেই কলেজখনৰ নামটো দিব। নেম অফ দ্য ইউনিভাৰ্চিটি, আপোনালোকৰ কলেজখন যদি কোনোবা ইউনিভাৰ্চিটি আণ্ডাৰত হয় তেন্তে সেই ইউনিভাৰ্চিটিৰ নামটো দিব। আৰু সামাৰ্থ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, এইটো বহুত ইম্পৰ্টেণ্ট হয়। আপোনালোকৰ যিহেতু সকলোৱে সামাৰ্থত ৰেজিষ্ট্ৰেশ্যন কৰিব লগা হৈছিলে, যোনটো সামাৰ্থৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হয় সেইটো ধুনীয়াকৈ একো ভুল নোহোৱাকৈ ইয়াত লিখিব। তাৰপিছত লাগিব আপোনালোকৰ বেংক ডিটেইলছটো লাগিব। বেংক ডিটেইলছটো ফাৰ্ষ্টত আপোনালোকে একাউণ্ট নাম্বাৰটো দিব। এইটো চবতকৈ ইম্পৰ্টেণ্ট হ'ল এইটোৱেই, আপোনালোকৰ যদি টকা যোনটো পাব আপোনালোকে সেই বেংকতে পাব। গতিকে এইটো এটা ইম্পৰ্টেণ্ট ছেকশ্যন হয়, আপোনালোকে এইটো 2-3 বাৰ চেক কৰি ভৰাব। একাউণ্ট নম্বৰটো দিব প্ৰথমতে, তাৰপিছত IFSC ক'ডটো আপোনালোকৰ যোনটো পাছবুক আছে তাতে পাই যাব, নহ'লে গুগলত যদি চাৰ্চ কৰে তাত ধুনীয়াকৈ পাই যাব যোনটো বেংকৰ হয়। একাউণ্ট হোল্ডাৰ নেম, আপোনালোকৰ একাউণ্ট আপোনাৰ নিজৰ নামৰে হ'ব চাগে, আপোনালোকৰ নিজৰ নামটো ধুনীয়াকৈ ব্লক লেটাৰত লিখিব। বেংক নেমটো লিখিব, তাৰপিছত ব্ৰাঞ্চটো ক'ৰ হয় সেইটো লিখিব। গতিকে বহুত চিম্পল হয় ফৰ্মটো, এইটো ধুনীয়াকৈ ফিল আপ কৰিব। তাৰপিছত ইয়াত ছিগনেচাৰ লাগিব। প্ৰথমটো আপোনালোকৰ হেড অফ দ্য ইনষ্টিটিউশ্যন, এইটো আপোনালোকৰ কলেজত চাইন কৰিব। ছেকেণ্ডটো হ'ল ছিগনেচাৰ পেৰেণ্টছ আৰু গাৰ্জেন, অ'কে, আপোনালোকৰ যোনটো মা দেউতা হয় বা গাৰ্জেন হয় তাৰ ছিগনেচাৰ লাগিব ইয়াত। তাৰপিছত হ'ল ছিগনেচাৰ অফ দ্য ষ্টুডেণ্ট, ইয়াত আপোনাৰ নিজৰ ছিগনেচাৰটো ভালদৰে কৰি দিব আৰু আপোনালোকৰ এই ফৰ্মখন ফিল আপ হৈ গ'ল। আৰু ইয়াত আপোনালোকৰ জৰুৰী ডকুমেণ্টছবোৰ আপোনালোকৰ এডমিশ্যন ৰিচিপ্ট লাগিব, সামাৰ্থৰ যোনখন এপ্লিকেশ্যন ফৰ্ম বা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সেইটো লাগিব, পে'মেণ্টৰ ৰিচিপ্টটো লাগিব কলেজত এডমিশ্যন লোৱা, সেই সকলোবোৰ দি পেলাই আধাৰ কাৰ্ডৰ কপি, বেংক পাছবুকৰ জেৰক্স কপি সকলোবোৰ দি পেলাই নিৰ্দিষ্ট কলেজত আপোনালোকে ছাবমিট কৰিব লাগিব। গতিকে এইটোৱে আছিল এটা শ্বৰ্ট ভিডিঅ', আপোনালোকক কৈ দিলোঁ কেনেদৰে আপোনালোকে এই ফৰ্মটো ফিল আপ কৰিব। গতিকে যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক এটা কমেণ্ট কৰি দিব। থেংক ইউ।